একো নাই, এতিয়া ঠিক হ'ল। মোৰ হাই প্ৰেছাৰ হৈছে অলপ, আৰু লাষ্ট 15 দিনমান নন ষ্টপ কাম কৰি আছিলোঁ কাৰণে হ'ল। তো এতিয়া দৰৱ চৰব খাই নৰ্মেল হৈছে প্ৰেছাৰ, আৰু প্ৰায় 1 মাহৰ কাৰণে মোক দৰৱ খাব দিছে। দৰৱখিনি খাব লাগিব ভালকৈ, আৰু অকণমান ৰেষ্ট লৈ থাকিবলৈ কৈছিল। চ' ডাক্তৰৰ পৰামৰ্শ মতে যিখিনি কৈছে সেইখিনি কৰিম। চ' পুনৰ কাম আৰম্ভ কৰিম কাইলৈৰ পৰা আকৌ, সময় সুবিধা মিলাই। চ' সকলোকে সহযোগিতা কৰাৰ বাবে ধন্যবাদ, আৰু বিশেষকৈ আৰু চন্দ্ৰ গোটেই ডক্টৰখিনিক ধন্যবাদ জনাইছোঁ। তেওঁলোকে এই 3 দিন যথেষ্ট কষ্ট কৰিছে, মোৰ লগত লাগি দিছে, আৰু খোৱা বোৱা খুব সুন্দৰ, ইয়াত থাকি খুব ভাল লাগিলে। খালি হস্পিটেলত বেছিদিন থাকি ভাল নালাগে, সেইকাৰণে 2 দিন থাকি আকৌ ঘৰলৈ যাবলৈ ওলাইছোঁ। পুনৰ লগ পাম, থেংক ইউ। থাকিব পাৰিম, একো নাই, কাম কৰি থাকিম। মই খেলা আজিকালি এনেও মই গোটেইহঁতে কাম নকৰোঁ, আগতে গোটেইহঁতে কাম কৰিছিলোঁ। বম্বেৰ পৰা ঘূৰি অহাৰ পিছত 11টামান বজাত ঘৰলৈ ঘূৰি আহোঁ আজিকালি। চ' হোল নাইট কামটো এতিয়া এনেও বন্ধ হ'ব, আগতেও বন্ধ কৰিছিলোঁ। চ' দিনৰ পৰা কাম কৰি পেলাই আমি 9টা 10টালৈকে যিখিনি পাৰোঁ কাম কৰিম। কেইবাটাও কাম চলি আছে, প্ৰায় 12টামান গানৰ কাম একেলগে চলি আছে। চ' সোনকালে শেষ কৰি আকৌ চিনেমাৰ কাম আছে, চিনেমাৰ কামত ধৰি তেনেকুৱা নাই। জাৰ্ণিটো মোৰ থাকিবই আৰু, জাৰ্ণি কৰিবলগীয়া হৈয়ে যায়। জাৰ্ণিৰ ক্ষেত্ৰতো দৰৱ লৈ গ'লেও হ'ল, খাই থাকিলে সময়মতে মিলাই ল'ব লাগিব আৰু, একো নাই। দেখিছোঁ মই কাম কৰিলে আচলতে পাহৰি যাওঁ চব কথা, এতিয়া অকণমান চাই চিতি কৰিম বাৰু, যিহেতু কৈছে গোটেইবিলাক ডক্টৰে, ডক্টৰৰ কথা মানিবই লাগিব। নিশ্চয় কৰিম, চাম এতিয়া ভালকৈ কৰিম। থেংক ইউ, মৰম জনাইছোঁ সকলোকে।